বাহিৰত বৰষুণ দি আছিল। তেনেতে এজন শিক্ষকে নিজৰ ক্লাছৰুমত নিজৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়ুৱাইছিল। তেনেতে শিক্ষকজনে নিজৰ পকেটৰ পৰা 100 টকাৰ নোট উলিয়াই আৰু তেওঁ সোধে যে ছাত্ৰ ছাত্ৰীসকল, যদি মই তোমালোকক এই 100 টকাৰ নোটটো দিওঁ, তোমালোকে কি কিনিবা বাৰু মোক জনোৱাচোন। প্ৰত্যেকে নিজৰ নিজৰ ভালপোৱা বস্তুবিলাকৰ নাম ক'লে। কিছুমানে ক'লে মই সৰু এখন গাড়ী কিনিম, কিছুমানে ক'লে চকলেট কিনিম, কিছুমানে কয় মই ছাতি এটা কিনিম, ব্লা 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 তেনেকুৱাই। তাৰে মাজত এজন ছাত্ৰই ভাবি চিন্তি ক'লে যে ছাৰ, মই এই 100 টকাটোৰে মোৰ মাৰ কাৰণে এযোৰ চশমা কিনিম। তো শিক্ষকজনে কয়, আচ্ছা তোমাৰ মাৰ কাৰণে চশমা কিনিবলৈতো তোমাৰ দেউতা আছে, নহয় জানো? তুমি এইটো পইচাৰে নিজৰ কাৰণে একো নিকিনানে? এতিয়া সেই ছাত্ৰজনে যিটো উত্তৰ দিছিল, শিক্ষকজনৰ হৃদয় ভৰি আহিছিল। ছাত্ৰজনে ক'লে, ছাৰ আচলতে মোৰ দেউতা নাই, আৰু মায়ে কাপোৰ চিলাই চিলাই অতি কষ্টেৰে মোক পঢ়ুৱাই আছে, আৰু সেই কাপোৰ চিলাই থকাৰ কাৰণে মাৰ চকুকেইটা অলপ বেয়া হৈ পৰিছে, তেওঁ ভালকৈ নেদেখে। তথাপিও মোৰ কাৰণে, মোক পঢ়ুৱাবৰ কাৰণে অতি কষ্টৰে তেওঁ চিলাই কৰে। সেইকাৰণে মই ভাবিছোঁ মোক একো নালাগে, মই এই পইচাটোৰে মোৰ মাৰ কাৰণে এযোৰ চশমা কিনি দিম। তো শিক্ষকজনৰ কথাষাৰ শুনি বৰ দুখ লাগিল, আৰু তেওঁ নিজৰ পকেটৰ পৰা আৰু এটা 100 টকীয়া নোট উলিয়াই ছাত্ৰজনক দি ক'লে, শুনা, তুমি আৰু এটা 100 টকা লৈ যোৱা, এইটো 100 টকাটো তুমি ৰাখা, আৰু এইটো 100 টকা লৈ যোৱা, আৰু যেতিয়া তুমি ডাঙৰ মানুহ হ'বা তেতিয়া মোক এই 100 টকাটো ঘূৰাই দিবা দেই। তাৰপিছত বহু বছৰৰ পিছত, কমেও 20 বছৰমানৰ পিছত, তেনেদৰে বাহিৰত বৰষুণ দি আছিল। শিক্ষকজনৰ মুখত অলপ বয়সৰ ছাপ পৰিছে, তেওঁৰ চুলি পকিছে। সেই শিক্ষকজনে তেনেদৰে ছাত্ৰ ছাত্ৰীসকলক নিজৰ ক্লাছৰুমত পঢ়ুৱাইছিল। তেনেতে এটা ডিষ্ট্ৰিক্ট কালেক্টৰৰ গাড়ী আহি বিদ্যালয়খনত উপস্থিত হয়, আৰু সকলোৱে ডিষ্ট্ৰিক্ট কালেক্টৰজনক দেখি কনচিয়াছ হৈ পৰে। কিন্তু সেই ডিষ্ট্ৰিক্ট কালেক্টৰজনে চিধাই আহি সেই শিক্ষকজনৰ ভৰিত পৰি চকু চলচলীয়া কৰি কয়, ছাৰ মই আপোনাৰ 100 টকাৰ ধাৰ মাৰিব আহিছোঁ। এইষাৰ কথা শুনি স্কুলৰ সকলো ষ্টাফ আচম্বিত হৈ পৰে। শিক্ষকজনে চিধাই সেই ল'ৰাজনক গোবা মাৰি ধৰে, আৰু তেওঁৰো আজি চকু চলচলীয়া হৈ পৰে। গতিকে কিছুমান ঋণ আমি কেতিয়াও জীৱনত পৰিশোধ কৰিব নোৱাৰোঁ। গতিকে আমি ডাঙৰ মানুহ হৈ গ'লেও কেতিয়াও আমি নিজৰ শিক্ষকসকলক, নিজৰ পিতৃ মাতৃক, যিসকলে আমাক সদায় প্ৰেৰণা যোগাই আহিছে, আমি পাহৰি যাব নালাগে। কেতিয়াও আমি অহংকাৰী হৈ পৰিব নালাগে। আমি কেতিয়াও নিজৰ আপোনজনক পাহৰি যাব নাপায়, কাৰণ সময়ৰ খেল কোনেও বুজি নাপায়। হয়তো সময়ে আজি ফুটপাথত থকা মানুহ এজনক বহুত উচ্চ স্থানলৈ লৈ যাব পাৰে, আৰু উচ্চ স্থানত থকা মানুহ এজনকো ফুটপাথলৈ লৈ আহিব পাৰে। সেইকাৰণে জীৱনৰ প্ৰত্যেকটো পৰিস্থিতিতে বিনম্ৰ হৈ থাকিব লাগে। আৰু গতিকে আজি শিক্ষক দিৱস উপলক্ষে মই সকলোকে সোঁৱৰিছোঁ, মোৰ প্ৰাইমাৰী স্কুলৰ শিক্ষক, মোৰ মা দেউতা, হাইস্কুল লেভেলৰ শিক্ষকসকল, শিক্ষক শিক্ষয়িত্ৰীসকল, ইউনিভাৰ্চিটি লেভেলৰ মোৰ ফেচবুক ফলোৱাৰ্ছ, আৰু মোৰ জীৱনত যোন আছে সকলোকে মই শিক্ষক বুলিয়েই ভাবোঁ। যোনে মোক ডাইৰেক্টলি হওক বা ইনডাইৰেক্টলি হওক মোক শিক্ষা দিছে, মোক প্ৰেৰণা যোগাইছে, মোক সাহস দিছে, মই সকলোৰে ওচৰত বহুত কৃতজ্ঞ। আৰু এনেদৰে মই সকলোৰে প্ৰেৰণা আৰু মৰম চেনেহ পাই থাকোঁ বুলি মই আশা ৰাখিছোঁ। আৰু যিসকলৰ হৃদয়ত, অন্তৰত মই অজানিতে দুখ দিছোঁ, তেওঁলোকক মই ক্ষমা বিচাৰিছোঁ। আৰু সকলোকে মই শিক্ষক দিৱস উপলক্ষে কৃতজ্ঞতা চেনেহ শ্ৰদ্ধা যাচিছোঁ। ধন্যবাদ।